হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে স্বচ্ছ ভাৰত মিছন অৰ্থাৎ চৰকাৰী টয়লেটৰ সকলো সমস্যাসমূহ আজিৰ এই ভিডিঅ'টোত আপোনালোকলৈ লৈ আনিছোঁ। যেনেকুৱা ধৰক আপোনালোকৰ লিষ্টৰ নামটো আছে কিন্তু আপোনালোকৰ ৰিজেক্ট হৈ গ'ল, কাৰোবাৰ পেণ্ডিঙত আছে, কাৰোবাৰ এপ্ৰুভ হৈও টকাটো সোমোৱা নাই, সকলো সমস্যা আজিৰ এই ভিডিঅ'টোত আপোনালোকে পাই যাব। সেইবাবে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। আৰু আপোনালোক যদি চেনেলত প্ৰথমবাৰ হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰপিছত আপোনালোকে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহি পেলাই আপোনালোকৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত প্ৰথমে এটা লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই এপিচড চাইডলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত ঠিক আছে কেন্দ্ৰীয় আঁচনি এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পৰা হৈছে গৃহ নিৰ্মাণ আৰু নগৰৰ পৰিক্ৰমা মন্ত্ৰালয় আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰিলে আপোনালোকে ইয়াত চাব পাব অপশ্যনটো স্বচ্ছ ভাৰত অভিযান নগৰীয় 2.0। এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰিলে প্ৰথমে আমি আঁচনিৰ সবিশেষটো জানিম। এই আঁচনিটো সবিশেষ, তাৰপিছত আমাৰ সবিশেষ হ'ল নগৰীয়া পৰিয়ালৰ বাবে ব্যক্তিগত ঘৰুৱা শৌচাগাৰ ISSL নিৰ্মাণৰ বাবে এখন অনাময় আঁচনি, মানে এই আঁচনিটো কেনেকুৱা ধৰণৰ আপোনালোকে তাৰপিছত তলতো চাব পাৰে। মিছনৰ তলত দিয়া উপাদানসমূহ আছে ঘৰুৱা শৌচালয় এনেকুৱা ধৰণে আছে, আপোনালোকে অলপ নিজে পঢ়ি যাব। ভিডিঅ'টো মই বেছি ডাঙৰ নকৰোঁ। তাৰপিছত আপোনালোকে লাভসমূহ, এই আঁচনিৰ লাভসমূহ আপোনালোকে কি চাব পাৰে। আমাৰ বহুতে কয় যে আমাৰ ইয়াত 12,000 না 18,000 এইটো কনফাৰ্ম নহয়, ইয়াত আপোনালোকে চাব পাৰে। মই এইটো সম্পূৰ্ণটো নেদেখাওঁ আপোনালোকে। ইয়াত 12,000 ছেকেণ্ড অপশ্যন চাব হৈছে 12,000, ইয়াত আমাৰ অসমৰ নামটো চাব পাৰে 12,000 অসমত, কিন্তু এতিয়া বৰ্তমান 12,000 না 18,000 দি আছে আমাৰ অসমত। আৰু তাৰপিছত আপোনালোকে নিজে অলপ চাব, তাৰপিছত যোগ্যতা এই আঁচনি পাবলৈ আপোনালোকে কি কি লাভ থাকিব লাগে। যিকোনো ঘৰত ব্যক্তিগত ঘৰুৱা শৌচাগাৰৰ সুবিধা নাই, 80% চহৰীয়া পৰিয়ালে মুকলিকৈ শৌচ কৰা বা অৱস্থাকৰ শৌচাগাৰ আছে, আপোনালোকে চাব পাৰে। তাৰপিছত আবেদনকাৰীৰ প্ৰক্ৰিয়া কেনেকৈ আবেদন কৰিব, আপোনালোকে আবেদন কৰিবৰ কাৰণে ইমেইল ঠিকনা আইডি এইসমূহ লাগিব, আৰু আপোনালোকৰ ৰাজ্য, দেউতাৰ, মাৰ, স্বামী এনেকুৱা মোবাইল নম্বৰ কেইটামান প্ৰয়োজন হ'ব অনলাইন কৰোঁতে আপোনালোকে নিজে অলপ চাই ল'ব। তাৰপিছত নথি পত্ৰ প্ৰয়োজন, কি কি নথি পত্ৰ লাগিব, আপোনালোকৰ আধাৰ কাৰ্ড লিংক থকা লাগিব, মানে বেংকৰ পাছবুকৰ লগত, আৰু আধাৰ নম্বৰ থাকিব লাগিবই, আৰু বেংক পাছবুক এখন লাগিব, আৰু ফটো এখন লাগিব আপোনালোকে, ইমানেই লাগিব। আৰু যদি আপোনালোকে এই আঁচনিৰ বিষয়ে আৰু বেছি জানিব বিচাৰে, সততে সোধা প্ৰশ্নসমূহ আছে, এই অপশ্যনটোত ক্লিক কৰিলে আপোনালোকে আঁচনিৰ অধীনত মই মোৰ আৰ্থিক সহায় কৰিবলৈ লাভ কৰিম এনেকুৱা ধৰণৰ নানান ধৰণৰ প্ৰশ্ন আছে, আপোনালোকে নিজে চাই ল'ব পাৰে। এই এৰটোত ক্লিক কৰি আপোনালোকে তাৰ এনচাৰসমূহ জানি ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। এতিয়াও যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।